নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আৰু আজি ফ্ৰেণ্ডছ মই এটা সৰু অকণমানি ক্ৰাফ্ট এটা লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ একদম কম সময়ৰ ভিতৰতে বনাই পেলাই মই ৰেডি কৰিছিলোঁ আৰু ভাবিলোঁ আইডিয়াটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু তাৰ কাৰণে চাওকচোন মই চাৰ্ট পেপাৰখন মাজে মাজে এটা ভাঁজ কৰি লৈছিলোঁ প্ৰথমতে আৰু তাৰপিছতে এখন নিউজ পেপাৰ মই গোটেই নিউজ পেপাৰখন এইধৰণে লগাই পেলাই আঠা লগাই দিলোঁ ইয়াৰ পাছতে মই আমৰ শ্বেপটো আঁকি ল'লোঁ আৰু তাৰপিছতে যিটো আউটলাইন হয় সেই আউটলাইনটোৰ মতে মই কাটি গৈছোঁ এইখিনি কৰোঁতে মই একদম কম বস্তু দিয়ে কৰিছোঁ জাষ্ট এখন চাৰ্ট পেপাৰ দৰকাৰ হৈছে এখন নিউজ পেপাৰ দৰকাৰ হৈছে আৰু ইয়াত লগাবৰ কাৰণে মই অলপমান ৰিবন আৰু অকণমান মই কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু দৰকাৰ হৈছে এটা ফেভিকল এইটো মই আজি কাগজ দি পেলাই বনাইছোঁ কম সময়ত আৰু জাষ্ট এদিনৰ কাৰণেহে লাগে সেই বুলি ভাবি কিন্তু আপোনালোকে যদি ভাবে যে কাপোৰত বনাওঁ বুলি তেতিয়াহ'লে এনেকৈও বনাব পাৰে এইধৰণে আৰু লগতে এখন যদি ফোম চিট দি দিয়ে ভিতৰত তেতিয়া আৰু বেছি ভাল হ'ব মোৰ ওচৰত সেইটো সময়ত মানে কাপোৰটো এভেইলেবল নাছিলে আৰু খুব কম টাইমৰ ভিতৰতে মই বনাবলৈ বুলি আইডিয়াটো ল'লোঁ আৰু এতিয়া চাওক একেখন পেপাৰৰ পৰাই মই যিবিলাক টুকুৰা টুকুৰা পেপাৰ বাকী আছিলে সেইবিলাকৰ পৰা মই এইধৰণে পাত কিছুমান বনাই ল'লোঁ আৰু এনেকুৱা ধৰণৰ কাগজ দি পেলাই আপোনালোকে চাৰ্ট পেপাৰ যিটো অলপমান ডাঠ হয় ন সেইটো চাৰ্ট পেপাৰ দি পেলাই আপোনালোকে বেলেগ বেলেগ ফল মূলৰ শ্বেপো দিব পাৰে আৰু এই পাতখিনিত মই এতিয়া কৰি দিছোঁ গ্ৰীণ কালাৰ এইটো ফেব্ৰিকৰ যিটো গ্ৰীণ কালাৰ হয় সেইটো আৰু কৰি পেলাই শুকাবলৈ দিয়ে আজিকালি স্কুলবিলাকত বেলেগ বেলেগ ধৰণৰ কম্পিটিশ্যনবিলাক পাতি থাকে ফ্ৰুটছ ডে পাতে বা কেতিয়াবা ফেঞ্চি ড্ৰেছ কম্পিটিশ্যন পাতে তেতিয়াও আপোনালোকে এনেকুৱা ধৰণৰ কিছুমান আইডিয়া লৈ পেলাই ধুনীয়াকৈ বনাব পাৰে ঘৰতে থকা বস্তু দি এতিয়া চাওক ফ্ৰেণ্ডছ মোৰ এখন পাতত অলমষ্ট গ্ৰীণ কালাৰটো কৰা হৈ গৈছে এই কালাৰখিনি মই ভালকৈ শুকাবলৈ দিম আৰু তাৰপিছতে ইয়াৰ পাতৰ যিবিলাক হীৰা হয় সেই হীৰাখিনি মই দেখুৱাই দিম আৰু চাওকচোন এনেকৈ এইধৰণে মই দুখন পাত মই অলমষ্ট কৰি গ'লোঁ দুই চাইডে কৰি দিছোঁ মই কালাৰটো আৰু তাৰপিছতে এতিয়া দেখিছেনে এইখিনি শুকাই মেলি ৰেডি হৈ গ'ল আৰু তাৰপিছতে মই জাষ্ট ফেভিকল দি পেলাই লগাই দিলেই হৈ গ'ল আপোনালোকে চাই যাওক ফ্ৰেণ্ডছ আগলৈ ভিডিঅ'টো মই কেনেকৈ কি ৰিবন লগাওঁ কিন্তু তাৰ আগতে চাওকচোন ইয়াতে মই লৈছোঁ এডাল হেয়াৰবেণ্ড লৈছোঁ আৰু অলপমান মোৰ পেপাৰ এটা কোণৰ পৰা বাকী থাকি গৈছিলে এইখিনিও ভাবিলোঁ মই অকণমান কামত লগাই দিওঁ আৰু তাৰ কাৰণে মই প্ৰথমতে গ্ৰীণ কালাৰ কৰিছোঁ আৰু আমি জানোৱেই যে আম ফলৰ ৰজা হয় আৰু সেই ভাবিয়ে মই ভাবিছোঁ এটা কিং থিম লৈ পেলাই এটা মই ওপৰত মানে মূৰত মাৰিব পৰাকৈ এনেকুৱা এখন বনাম বুলি ভাবিছোঁ আৰু তাৰ কাৰণে চাওকচোন এই যিটো গ্ৰীণ কালাৰ দেখিছে নহয় গ্ৰীণ কালাৰখিনি কমপ্লিট মই শুকাই ল'বলৈ দিলোঁ আৰু তাৰপিছতে বাকী ডিজাইনখিনি মই এতিয়া অলপমান অলপমানকৈ কৰি গৈছোঁ আপোনালোকে চাই থাকক ফ্ৰেণ্ডছ ভিডিঅ'টো আগলৈ এইটো চাওক ফ্ৰেণ্ডছ এটা মুকুটৰ নিচিনা মই দেখুৱাম এটা মুকুট নিচিনাকৈ দেখুৱাই পেলাই মই এইটো বনাই আছোঁ আপোনালোকে চাই যাওকচোন ফ্ৰেণ্ডছ ভিডিঅ'টো আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ এটা লাইক কৰিবলৈ নাপাহৰিব আৰু ইয়াতে চাওকচোন মই হোৱাইট কালাৰ লৈছোঁ আৰু হোৱাইট কালাৰ দি পেলাই মই ইয়াতে লিখি দিছোঁ কিং এনেকৈ যদি লিখি দিওঁ বস্তুটো ধুনীয়াও হৈ যায় হাইলাইটটো হৈ যায় এতিয়া মই এইখিনি ভালকৈ কৰি হৈ যোৱাৰ পিছত মই ভালকৈ শুকাবলৈ দিলোঁ ভালকৈ শুকোৱাৰ পিছতে নেক্সট ষ্টেপটো কৰিম আৰু ইয়াৰ কাৰণে প্ৰথমতে মই লৈছোঁ ফেভিকল এই ফেভিকলখিনি চাওকচোন মই যিটো বনাইছিলোঁ বেক চাইডে লগাই দিছোঁ ফেভিকলখিনি আৰু এতিয়া যিডাল হেয়াৰবেণ্ড আছিলে এই হেয়াৰবেণ্ডডালত মই লাহেকৈ ধুনীয়াকৈ লগাই দিম অকণমান আঠা যিফালে লাগি আছে সেইফালে জোৰেকৈ ধৰি ৰাখিব তেতিয়া ধুনীয়াকৈ ফিক্স হৈ যাব এতিয়া মই অলমষ্ট এই হেয়াৰবেণ্ডডালত যিডাল মুকুট নিচিনাকৈ যিটো দেখুৱাইছোঁ সেইটো মোৰ বনাই মেলি হৈ গ'ল এতিয়া বাছ ওলমাব পৰাকৈ এটা সুবিধা কৰিলেই হ'ল যিটো আম দেখিছে আপোনালোকে আমটোৰ ওপৰৰ চাইডে মই অলপ এটা সৰু ফুটা কৰি ল'লোঁ আৰু তাৰ ভিতৰতে মই এডাল সৰু ৰিবন বগা ৰঙৰ ৰিবন এডাল ভৰাই দিলোঁ আৰু এইধৰণে এইটো ৰেডি হৈ গ'ল আৰু এয়া চাওকচোন
আপোনালোকে ভিডিওটো ইমান সময় চাই আছিলে তাৰ বাবে আপোনালোক সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ